আমি এইটোৱে বুজাইছোঁ ভাৰত চৰকাৰ আৰু ইউনিকোড কনচৰ্টিয়ামক যে অসমীয়া এটা স্বকীয় ভাষাই নহয়, ই এটা স্বতন্ত্ৰ লিপি আছে, আমাৰ 2000 বছৰীয়া ইতিহাস বিজৰি এটা ঐতিহাসিক এটা ঐতিহ্যপূৰ্ণ ইতিহাস আছে আৰু ইয়াৰ বাবে আমাৰ এটা পৰিচয় লাগে ইউনিকোডত। কাৰণ এতিয়া আমি কম্পিউটাৰ যি কাম কৰোঁ তাত কম্পিউটাৰে কৈ দিয়ে যে অসমীয়া লিখোঁতে কিন্তু বাংলা বুলি কয়, বেংগলী বুলি কয়, সেইটো আমি প্ৰতিবাদ কৰিছোঁ, আমাৰ নিজস্ব স্বকীয় পৰিচয় লাগে, এইটোৱে আমাৰ দাবী। আৰু এই ক্ষেত্ৰত আমি বিশেষকৈ আমি ভাৰত চৰকাৰ আমি হেমাহি দেখিছোঁ, ভাৰত চৰকাৰ যিটো BIS বোৰ্ড অফ ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড ভাৰতীয় মান সংস্থা আৰু DIT আমাৰ যিটো আমাৰ এই ইলেক্ট্ৰনিক হেৰি আছে, বিভাগ আছে, তেওঁলোকৰ অলপ হেমাহি দেখিছোঁ। আমি কেইবাবাৰো আনকি RTI কৰিছোঁ, RTI কৰিলেও তেওঁলোকে খুব স্পষ্ট উত্তৰ নিদিয়ে, এটা ডিপাৰ্টমেণ্টে ইটো ডিপাৰ্টমেণ্টক পঠাই দিয়ে, ইটোৱে সিটোলৈ পঠাই দিয়ে, তেওঁলোকে কি কৰিছে সেইটো স্পষ্টকৈ আমাক নকয়। আনকি ভাৰতীয় সংবিধানতো আমাৰ এইটো আছে, 29(1) ধাৰাত আছে যে কোনো মানে আমাৰ ভাৰতীয় নাগৰিকসকলৰ নিজস্ব ভাষা, সংস্কৃতি আৰু স্ক্ৰিপ্ট মানে লিপি সংৰক্ষণৰ আমাৰ অধিকাৰ দিছে। এই ক্ষেত্ৰত ভাৰত চৰকাৰে অসমীয়া লিপি সংৰক্ষণ কি অধিকাৰ দিছে বুলি প্ৰশ্ন কৰোঁতে তেওঁলোকে উত্তৰ দিব পৰা নাই, গতিকে আমি নথকাটো বিচৰা নাই, যিটো আছেই সেইটো আমাৰ স্বীকৃতি দিয়ক, অসমীয়া লিখিবৰ বাবে আমাৰ সুকীয়া এটা স্থান দিয়ক, ৰেঞ্জ দিয়ক, তেতিয়াহে আমাৰ অসমীয়া ভাষা সাহিত্য আমাৰ বিশ্ব দৰবাৰত লৈ যাব পৰা যায়। এতিয়া আমি বেংগলী নামেৰেহে আমি পৰিচয় হৈ আছোঁ। আমি ক'ব বিচাৰিছোঁ চৰকাৰে কয় যে ইনকম কনচাৰ্টিমে কয় যে আপোনালোকে খেতি কৰিছে, খেতি কৰক, মাহ ধান সৰিয়হ বিধে বিধে খেতি কৰিছে, কিন্তু আপোনালোকে য'ত খেতি কৰিছে সেয়া লোকৰ মাটি, অৰ্থাৎ বাংলা স্ক্ৰিপ্ট। আমি ক'ব বিচাৰিছোঁ আমি নিজৰ মাটিত আমি খেতি কৰিছোঁ, সেয়ে আমাৰ দাবী। আৰু সেই পৰিচয়টো বিচাৰি আমি ইমান বছৰে 10 বছৰে আমি নিৰবিচ্ছিন্ন স্বৰূপে আমি সংগ্ৰাম আমি চলাই আছোঁ আৰু আমি আশা কৰোঁ সফল হ'ম। আৰু এই ক্ষেত্ৰত আমি সংবাদ মাধ্যমৰ সঁহাৰি আমি বিশেষভাৱে কামনা কৰোঁ, কাৰণ আমাৰ সমূহীয়া প্ৰচেষ্টা কৰিছোঁ।